মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মই আজি ষষ্ঠ শ্ৰেণীৰ সেয়া সাহিত্যকৰণী সাহিত্যকৰণী কিতাপখন পঢ়াম চাই যাবা তোমালোকে আৰু লিখিবলৈ চেষ্টা কৰিবা আৰু পঢ়িবা এতিয়া কিতাপখনৰ মই আৰম্ভণি কৰিম সাহিত্যকৰণী প্ৰথম ভাগ ষষ্ঠ শ্ৰেণীৰ বাবে এতিয়া তোমালোকে যিসকলে কখখিনি অহাখিনিও নাজানিছিলা ভালকৈ ভালকৈ পৰা নাই এতিয়াও তে সেইসকলৰ এই কিতাপখন কামত আহিব এইখন কিতাপৰ পৰা তোমালোকে বহুতখিনি শিকিব পাৰিবা এইখন কিতাপত অ আ ক খ স্বৰ বৰ্ণ ব্যঞ্জন বৰ্ণৰখিনি আছে কবিতা আছে আৰু আৰু আছে বিভিন্ন আছে এতিয়া চাব পৰা সূচী পত্ৰত মই দেখুৱাই আছোঁ চোৱা সূচী পত্ৰত আছে ৰদালি এ ৰ'দ দে ব্যঞ্জন বৰ্ণৰ গীত ব্যঞ্জন বৰ্ণৰ গীত এটা ব্যঞ্জন বৰ্ণৰ গীত এক ব্যঞ্জন বৰ্ণৰ গীত দুই হানে জবামণি চিলনী আৰু মাছ গছ অসমৰ জাতীয় উৎসৱ আচল সুখী ভাল ভালেই আছে সূচী পত্ৰখিনি ভাল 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 লাগিব এইখিনি পঢ়ি পেলাই ভাল লাগিব তোমালোকৰ আৰু এইখিনি তোমালোকে লিখিবলৈও চেষ্টা কৰিব লাগিব এই আছ অ কৰ সেইখিনি ধুনীয়াকৈ লিখা আছে তাত ভালকৈ শিকিব পাৰিবা তোমালোকে এইখন কিতাপৰ যোগেদি যাৰ যিসকল ছাত্ৰ ছাত্ৰীৰ লিখাৰ মানে অ ক খখখিনি ভালকৈ নাজানা সেইখিনি সুবিধা হ'ব এইখিনি কৰিবলৈ এতিয়া চোৱা স্বৰবৰ্ণৰ গীত আছে দেখিছানে প্ৰথমটো আছে ৰ'দালি এ ৰ'দ দে এতিয়া কবিতাটো চাওঁ গাবা গাবা মোৰ লগতে গাবা হা ৰদালি এ ৰ'দ দে আলিকাটি জালি দিম বৰপিয়া পাৰি দিম তাতে বহি ৰ'দ দে ৰ'দালিৰ মাকৰ কুটকুৰা চুলি ৰদালি পালেগৈ বিৰিণাৰ গুৰি ঠিক আছেনে এইটো এই ৰ'দালি ৰ'দ দিবলৈ দিছে বৰষুণ দি আছে যে ৰ'দালি তাৰমানে ৰদালিক ৰ'দ দিবলৈ দিছে সেই ৰ'দৰ ওপৰত লিখিছে ৰ'দালি এই ৰ'দ দে আলিকাটি জালি দিম বৰপিৰা পাৰি দিম তাতে বহি ৰ'দ দে ৰদালিৰ মাকৰ কোটকুৰা চুলি কোটকুৰা চুলি মানে কি জানা তাৰমানে জাপৰীয়া জাপৰীয়া চুলি য'ত বন্ধা নিচিনা যে চুলিবিলাক দেখিছা নহয় সেই তেনেকুৱা ৰদালি পালেগৈ বিৰিণাৰ গুৰি দেখিছা এতিয়া সেই কবিতাটো ভালকৈ তোমালোকে পঢ়িবা মই যেনেকৈ পঢ়ি দিছোঁ এতিয়া চোৱা তাৰপিছত আহিছে স্বৰবৰ্ণৰ গীত আহিছে দেখিছানে স্বৰবৰ্ণৰ গীতটো চোৱা অ হচ ী দীৰ্ঘ হসৌ দীৰ্ঘৌ ইয়ালৈকে আছে হা এইটো গীতত সেই তালৈকেহে আছে দীৰ্ঘৌলৈকে অ আ হস ই দীৰ্ঘ ই হস্য ও দীৰ্ঘ উ তালৈকে আছে এতিয়া চাই যাবা চোৱা লগে ভাগে গাঁও আহা দেখিছানে দিছে লগে ভাগে গাঁও আহা বুলি দিছে এতিয়া স্বৰবৰ্ণৰ গীতটো শুনিবা অমিতাৰ আনিলোঁ অ অমিতাৰ পৰা কি আনিছে অটো আনিছে দেখিছানে ডাঙৰকৈ লিখা আছে অ আমৰ আনিলোঁ আ আমৰ পৰা কি আনিলে আ পকা পকা ফলবোৰ লগে ভাগে খা হয়নে কবিতা এইটো দেখিছা স্বৰবৰ্ণৰ কবিতা তাৰমানে অ আ তাৰপিছত হৈছে ইনামূলে ইটাৰে দেৱালবোৰ সাজে ইনামূলে মানে হুঁচৰি দেখিছানে হুঁচৰি হুঁচৰি ইনামূলেৰে পৰা হুঁচৰি আহিছে ইটাৰেটোৰ পৰা হুঁচৰি হুঁচৰি আহিছে দেখিছা দেৱালবোৰ সাজে দীৰ্ঘ দীৰ্ঘ আছে দেখিছানে দীৰ্ঘ ইঘল চৰাই দীঘল পাখি বতাহঁতে নাচে দীঘ দীঘ দেখিছা সেইটো দীঘলী উত্তৰ পিঠিত গধুৰ বোজা আকৌ দীঘ অ আ হসী দীৰ্ঘ হস উ আহিলে এইবাৰ উত্তৰ পিঠিত গধুৰ বোজা মৰুভূমিত ঘূৰে জাৰৰ দিনত আইতাহঁতে ঊনৰ চাদৰ উৰে দেখিছা উত্ত উত্তৰ বুলি কওঁতে হস ও আহিলে ওচ উত্তৰ পৰা দেখিছানে উত্তৰ পিঠিত গধুৰ বোজা বৰুভূমিত ঘূৰে জাৰৰ দিনত আইতাহঁতে ওণৰ চাদৰ ৰুৰে ওণৰ চাদৰ উদীৰ্ঘ উ এতিয়া তেনেকৈ ইয়াত কিহলৈকে দিছে বুলি কৈছে অ আ হস দীৰ্ঘয়ী হচ ও দীৰ্ঘ ও দিছেনে অ আ হচয়ী দীৰ্ঘ হচ ও এইকেইটা ভালকৈ পঢ়িবা হা এইকেইটা ভালকৈ চাবা যদি কোন কোনোবাই নাজানা তেতিয়া লিখি লিখি চাবা ধুনীয়াকৈ লিখি চাবা লিখি লিখাৰ যেতিয়া অভ্যাস কৰিবা তোমালোকে তেতিয়া সোনকালে পাৰি যাবা এতিয়া ক্ৰিয়াকলাপত দিছে চোৱা ক্ৰিয়াকলাপত দিছে ছবি চাই কওঁ আহা অ এইটো কি অমিতা অমিতা অমিতাৰ পৰা কি আহিছে অ এইটো কি আম আমৰ পৰা কি আহিছে আ এইটো কি হস ই হচৰীৰ ইটাৰ পৰা কি আহিছে হস্য ইগল ঈগলৰ পৰা কি আহিছে দীৰ্ঘ ই তাৰপিছত উট ঊটৰ পৰা ঊতৰ পৰা কি আহিছে হুচ হস্ব ও হস্ব ও আহিছে উতৰ পৰা ঊন দীৰ্ঘ ঊ আহিছে দেখিছেনে ঊণ ঊণৰ পৰা কি আহিছে দীৰ্ঘ ঊ এতিয়া চিনাকী আখৰত গোল দিবলৈ দিছে গোল দিও আহাঁ এতিয়া চোৱা এতিয়া এতিয়া অটো অটো আমি ক'ত ক'ত পাইছিলোঁ অটো আমি ক'ত ক'ত পাইছোঁ এইটোত আছে দেখিছাতে অ আছে অ তাৰপিছত আকৌ ইয়াত এটা অ আছে অ আকৌ আৰু আছে আৰু নাই হয়নে এতিয়া অ আমি কেইটা পালোঁ দুটা এতিয়া অত অত কেইটা আছে আমাৰ অ দুটা আছে হয়নে তোমালোকে এনেকৈ লিখিব নালাগে মই তোমালোকক বুজাই দিছোঁ তোমালোকে নিজেই কৰিবা হা এইটো ইয়াত লিখি দিব নালাগে মই তোমাক তোমালোকক বুজাবৰ কাৰণেহে ইয়াত লিখিছোঁ অ কেইটা পালা এতিয়া ইয়াৰ দুটা পালা অৰ পৰা আহিছে অমৰা অমিতা হয়নে অমৰাৰ অমিতা এতিয়া আহিছে আ আৰ পৰা কি কি আছে আৰ পৰা আম আখৰতহে চিন দিবলৈ কৈছে লাগিছা নাই চিনাকি আখৰত এইটো মানে গোল চিনটো দিবলৈ দিছে এতিয়া আ আৰ পৰা কি আহিছে আৰ পৰা আম আদা হয়নে আদা আৰু আছে জানো আ আৰু নাই এতিয়া কেইটা পালোঁ আমি আ দুটা পালোঁ আউ আমি দুটা পালোঁ হয় নহয় এতিয়া হস ই হচ কি আছে হচৰীৰ পৰা কি আহিছে হচৰি এইটো লাইনত নাই এতিয়া ছেকেণ্ড লাইনত চোৱা হচৰি ইয়াত আছে দেখিছেনে হস ই আৰু আছে ক'ৰবাত মইনা ইগল ঈদ উত কাউৰী ঊন হচ ই আছে জানো ইয়াত নাই নহয় হুঁচৰি কেইটা পালোঁ আমি এটা পাইছোঁ হুঁচৰি এটা হয়নে হুঁচৰি এটা পাইছোঁ দীৰ্ঘৰী চোৱা দীৰ্ঘ কেইটা আছে দীৰ্ঘৰীকেইটা আছে দীঘৰীৰ পৰা এইটো দীঘলী এইটো দীৰ্ঘৰী এইটো মইনাটোতো হুঁচৰি থাকি গ'ল হয় নে নহয় এইটো পাহৰি গৈছিলোঁ মই এইটো চোৱাই নাছিলোঁ মই এইটো চোৱা হুঁচৰিটো ইয়াত থাকি গ'ল এতিয়া মাজত আছে কাৰণে পটককৈ ধৰিব নোৱাৰিলোঁ এতিয়া এতিয়া চোৱা এইটো হুঁচৰি এটা থাকি গ'ল হৈছেনে হুঁচৰিও দুটা আছে হুঁচৰিও দুটা আছে দীৰ্ঘ কেইটা আছে দীৰ্ঘৰী ইগল ঈদ আৰু আছে জানো দীৰ্ঘৰী আৰু দীঘলী ইয়াত নাই হয় নে নহয় এতিয়া দীৰ্ঘৰীও কেইটা আছে দুটা আছে দীৰ্ঘৰিও দুটা আছে হয় নহয় হচৌ হচৌ কেইটা আছে ইয়াত হচৌৰ পৰা উট উট কাউৰী দেখিছানে হচৌ ইয়াত ইয়াত এটা আছে আৰু ইয়াৰ ইয়াত এটা আছে তাৰপিছত ইয়াত কেইটা পালোঁ এতিয়া হচ হচৌ হচৌ কেইটা পালোঁ হচৌ দুটা পালোঁ উৎ কাউৰী তাৰপিছত দীৰ্ঘ দীৰ্ঘ দীৰ্ঘও কেইটা আছে দীৰ্ঘও দুটা আছে দীঘৰ ঊন আকৌ দীৰ্ঘ উষা এতিয়া চবৰে আমি দুটা দুটা পালোঁ হয় নহয় এতিয়া চোৱা অৰ পৰা আম আডা হয়নে আৰ পৰা নহয় এইটো চৰি হা এইটো অকণমান ভুল হৈ গৈছিলে অৰ পৰা অমৰা অমিতা হয়নে আৰ পৰা আম আডা দেখিছা হচৰীৰ পৰা ইটা মইনা দেখিছা দীৰ্ঘৰীৰ পৰা ইগল ঈদ হচৌৰ পৰা উৎ উট কাউৰী উট কাউৰী হেনে দীঘৌৰ পৰা ঊন উষা এইকেইটা পঢ়িবা তোমালোকে আৰু লিখিবা লিখি লিখি মনত ৰাখিবা তেতিয়াহে তোমালোকে আখৰবিলাক নজনা সকলে চিনি পাবা আৰু লিখাৰ যিমানে প্ৰেক্টিচ কৰিবা সিমানে তোমালোকে পাৰিবা এতিয়া আহিছে আকৌ আমি দীঘ দীঘৌউলৈকে পালোঁ ন অ আ হস ই দীৰ্ঘ ই হসৌ দীৰ্ঘৌ দীৰ্ঘৌৌলৈকে পালোঁ এতিয়া ৰি ৰিৰ পৰা আহিছে ৰি এ ও ঔ এতিয়া লগে ভাগে গাঁও অহা চোৱা গছৰ তলত ঋষি আছে গছৰ তলৰ ঋষি আছে দেখিছানে ৰি ঋ ঋ ঋষিটো ঋষিটোৰ পৰা ৰি আহিছে টপ জপ কৰি চাটৰসকলে লুৰি আনিছে হাবিৰ পৰা খুড়ী তাৰমানে বিচাৰি আনিছে হাবিৰ পৰা খুৰি বিচাৰি আনিছে ইয়াত ৰিটো আমি ঋষি পাইছোঁ ৰিৰ পৰা ঋষি এৰা গছৰ পাতবোৰ এৰা গছৰ পাতবোৰ এৰী পলুৱে খাই ঐৰাৱতে দূৰৈৰ পৰা নয়ন ভৰি চায় এৰা গছৰ এৰাপাত এইবিলাক এৰাপাত এৰাপাত নিশ্চয় দেখিছা এৰাপত এৰা গছৰ পৰা কি হৈছে এ তাৰপিছত আকৌ এইটো আহিছে দেচানে এৰী তাৰপিছত ঐৰাৱত আহিছে ঐৰাৱত মানে হাতীটোক কৈছে হাতীক কৈছে ঐৰাৱত বুলি ঐৰাবটাই দূৰৰ পৰা নয়ন ভৰি চায় বাৰীত সোমাই ছাগলীয়ে ঊলকবি খাই ঊলকবি ও আহিছে দেখিছেনে এ ঐ ঊ ঊলকবিৰ পৰা ও ও ও ও আহিছে ঊলকবি খালে ঔ খৰি পিঠিত পৰাত বেচ সেকা পালে ঔ ঔ ঔ এতিয়া ঔ টো আহিছে ঔ খৰি পিঠিত পৰাত বেচ সেকা পালে এতিয়া ঔ টেঙা তাৰমানে ঔ টেঙা পৰা কথা কৈছে ঔ টেঙাটো তাৰ ছাগলীৰ পিঠিত পৰিলে যে সেকা পালে বুলি কৈছে বুজি পালা এতিয়া ৰি এ ও ঔ এতিয়া আমি এইকেইটা পালোঁ এইটো ভালকৈ কবিতাটো পঢ়িবা তোমালোকে ৰি এ ঐ ও এইকেইটা বৰ্ণকেইটা ভালকৈ লিখি চাবা তোমালোকে যদি নাজানাও জানা যদিও আকৌ লিখি চাবা তোমালোকক শিকিবৰ কাৰণেই কিতাপখন দিছে বৰ্ণবিলাক চিনি পাবৰ কাৰণেই কিতাপখন দিছে তোমালোকক এতিয়া ইয়াত চোৱা ছবিখনত থকা নাম আৰু সেইবোৰৰ কাষে কাষে চীনৰ ভিতৰত থকা বৰ্ণটো পঢ়োঁ অহা এয়া পঢ়িবলৈ দিছে তোমালোকক ৰি পৰা কি আহিছিলে ঋষি ৰি পৰা ঋষি দেখিছানে ৰিয়েটো এৰা এৰ পৰা কি আহিছিলে এৰাপাটৰ এৰাপাট এৰাপাটৰ পৰা কি আহিলে এ তাৰপিছত ঐৰ পৰা ঐৰাৱত ঐৰাৱতৰ পৰা ঐটো আহিছে দেখিছানে ঐলকবি ঊলকবিৰ পৰা ঊটো আহিছে ও ঔ টেঙা ঔ টেঙা ঔ ঔৰ পৰা আহিছে অঁ ঔ টেঙাৰ পৰা আহিছে ঔ এতিয়া ৰি এ ও ঔ এতিয়া বুজি পালে এইকেইটা এতিয়া চোৱা তলৰ চিনাকি আখৰত এই গোল চিনটো দিবলৈ দিছে আৰু উচ্চাৰণ কৰিবলৈ দিছে এতিয়া গোল চিনটো দি পেলাই উচ্চাৰণ কৰিবলৈ কৈছে এতিয়া ৰিৰ পৰা অথনি যেনেকৈ আমি পাইছিলোঁ অ আ হচৰি দীঘ হচৌ দীৰ্ঘৌ দীঘৌলৈকে পাইছিলোঁ হয়নে এতিয়া দীঘৌলৈকে যেনেকৈ পাইছিলোঁ আমি তেনেকেই আছে ইয়াত চোৱা ঋৰ পৰা কেইটা আছে ঋণ আছেনে বৰ্ণ এটা পাইছোঁনে ঋণ আৰু ক'ৰবাত আছে ঈদ আছে ঈদত নাই ঔষধত নাই এঘাৰত নাই ঋতুত নাই ঋতুত আছে এইটো ঋতুত ৰি ৰি পৰা ঋতু ওখ অন্যতম শাওন এছাৰী ঔলতা নাই ইয়াত দেখিছেনে ৰি পৰা কেইটা পালোঁ আকৌ আমি দুটা পালোঁ এ এ কেইটা আছে চোৱা এ কেইটা আছে এ ইয়াতো আছে এ হেনে এঘাৰ এ চাৰি এঘাৰ এচাৰি এতিয়া এ কেইটা আছে দুটা ৱাব্ব ৱ দেখিছা জানো ৱাব্ব এতিয়া এইখিনি আহিছে ব্যঞ্জন বৰ্ণৰ পৰা আহিলে ইয়াত দেখিছানে ব্যঞ্জন বৰ্ণৰ মধুনীয়া ন ইয়াৰ পিছ ব্যঞ্জন বৰ্ণৰ মধুনীয়া ন ক'ত আছে তোমালোকক বিচাৰিবলৈ দিছে সেইখিনি আমি ব্যঞ্জন বৰ্ণলৈ যাম এতিয়া স্বৰ বৰ্ণখিনিও পঢ়ি আছোঁ তাৰ মাজতে ব্যঞ্জন বৰ্ণও দি দিছে যে ইয়াত ক'ত আছে চাবলৈ দিছে ৱাব্ব চোৱা ৱাব্বটো ক'ত আছে ৱাব্ব ঋণ ঋত ঔষধ এঘাৰ ঋতু ওখ অন্যতম শাওণ এছাৰি ইয়াততো ৱাব্ব নাই হয় নহয় ওৱ নাই উ ঊটো ক'ত আছে এতিয়া ঊটো চোৱা ও এটা এইটো ইয়াত আছে এটা শাওন আৰু উ ইয়াত এটা আছে ওখ হয়নে এতিয়া ঊ কেইটা পালোঁ আমি দুটা পালোঁ ঊ দুটা পালোঁ মধুনীয়া ন মধুনীয়া ন আছে নাই মধুনীয়া ন এটা আছে হয়নে মধুনীয়া ন আছে এটা এতিয়া মধুনীয়া নটো এটা পাইছোঁ এইকেইটা ছ ব্যঞ্জন বৰ্ণ হাঁ এইখিনি ব্যঞ্জন বৰ্ণৰ হয় ব্যঞ্জন বৰ্ণখিনি আমি পিছত পঢ়িলে গম পাম এতিয়া ঐ ঐটো ক'ত আছে ঐ ঐনিতম ঐনিতম দেখিছেনে ঐ তাৰপিছত আকৌ ক'ত আছে ঔ লতা ঔ লতা এতিয়া এইটো ঔটো এইটোহে হয় হা ঐ ঐ ঐ ঐনিতম আৰু আছে জানো ঐ নাই আৰু দেখিছেনে ঐ আৰু নাই ঐ আৰু নাই এতিয়া ঔহে দুটা দুটা ওলাব চাগে ঔ এটা এইটো ঔ লতা আৰু ঔষধ ইয়াৰ দুটা ওলাব ইয়াৰ ঔৰ দুটা ঐ এটাই ওলাইছে দেখিছেনে ঐ এটাই আছে ঐ এটা আছে সচ ও সচৌও আছে নাই ইয়াত সচৌ সচৌ ইয়াত সচৌ নাই দেখিছেনে এইকেইটা এনেই দি দিছে তোমালোকক এইখিনি চাবৰ কাৰণে দি দিছে সঁচ বিচাৰিবৰ কাৰণে কিন্তু এইকেইটা ইয়াত নাই এতিয়া যিকেইটা তোমালোকে ইয়াত পঢ়িছিলা ৰি এ এইকেইটা এইকেইটাইতো লিখিছিলা পঢ়িছিলা সেইকেইটাই বিচাৰিবা ইয়াত সেইকেইটা বিচাৰিবলৈ দিছে হা এইকেইটা নহয় এইকেইটা ব্যঞ্জন বৰ্ণৰ হয় আৰু স্বৰ বৰ্ণৰকেইটাহে আমি পঢ়ি আছোঁ ব্যঞ্জন বৰ্ণখিনি আমি নেক্সট পাঠত পাম এতিয়া চোৱা এতিয়া দিছে ছবিৰ নামৰ প্ৰথম আখৰটো ছবিৰ নামৰ প্ৰথম আখৰটো তলত দিয়া খালী বাকচৰ ভিতৰত লিখা এতিয়া ছবিৰ নামৰ এই ছবিটো চাই পেলাই ছবিৰ নামৰ এইটো এইটো কি আছে ইটা হয়নে হস্য ইৰ পৰা কি হ'ব হসৰা হুঁচৰিৰ পৰা ইটা হৈছে ইয়াত কি লিখিব লাগিব ইয়াত লিখিব লাগিব হস্য ই লিখিছাটো হস্য ই তাৰপিছত এৰাপাটৰ পৰা কি আহিছে এৰাপাটৰ পৰা এ আহিছে এৰাপাট হয়নে ঊলকবিৰ পৰা আমিতো এইখিনি আগত পাইছোঁৱেই এতিয়া মাত্ৰ লিখি পেলাই চাই গৈছোঁ চোৱা ঊলকবি ঊলকবিৰ পৰা কি আহিছে উ হেনে আমৰ পৰা কি আহিছে আমৰ পৰা আ আহিছে ঋষিৰ পৰা কি আহিছে ঋষিৰ পৰা ৰি হেনে অমিতাৰ পৰা কি আহিছে অ অমিতাৰ পৰা অ আহিছে পোনৰ পৰা কি আহিছে দীঘ দীঘনে দীঘ উ ইগলৰ পৰা কি আহিছে দীঘ ই ঔ টেঙাৰ পৰা কি আহিছে ঔৰাবটৰ পৰা কি আহিছে ঐ দিছা উত্তৰ পৰা কি আহিছে অহস্য অহস্যও আহিছে হয়নে এতিয়া এইখিনি ভালকৈ তোমালোকে নিজে লিখিবা নিজৰ কিতাপত হা এতিয়া ইটাৰ পৰা আহিলে ই হস ই এৰাপাটৰ পৰা এ আহিলে ঊলকবিৰ পৰা উ আহিলে আমৰ পৰা আ আহিলে ঋষিৰ পৰা ৰি আহিলে অমিতাৰ পৰা অ আহিলে ঊনৰ পৰা দীৰ্ঘ উ আহিলে ইগলৰ পৰা দীৰ্ঘ ই আহিলে ঔ টেঙাৰ পৰা ঔ আহিলে পৈৰাবতৰ পৰা ঐ আহিলে উত্তৰ পৰা হস্য ও আহিলে হানে এতিয়া এইফালে চোৱা এইফালে কি আছে চোৱা স্বৰ বৰ্ণমালা অ ফলা আৰু আখৰবোৰ পঢ়োঁ প্ৰতিটো আখৰৰ কাষত থকা খালী বাকচৰ ভিতৰত বৰ্ণটো লিখোঁ আহা এতিয়া খালী বাকচৰ ভিতৰত বৰ্ণটো লিখিবলৈ কৈছে এতিয়া অ কি হ'ব অটো লিখিব লাগিব ইয়াত খালী বাকচটোত অ দেখিছানে ইয়াত কি হ'ব আ এইটো কি হ'ব হস ই হচ এইটোত কি হ'ব দীৰ্ঘ ই দীৰ্ঘ এইটো কি আছে হস উ হয়নে এইটোত কি আছে দীৰ্ঘ ও এইটোত কি আছে ৰি এইফালে কি আছে এ ঐ হ'লে এইখিনি লিখিবা হা এইখিনি অ আ হচ ই দীৰ্ঘ ই হচ দীৰ্ঘৌ ৰি এ ঊ এতিয়া আঠ নম্বৰটো দিছে চোৱা তলৰ শব্দবোৰত থকা চিনাকি আখৰবোৰত চিণ্ডি পঢ়োঁ আহা এইটো গোল চিণ্ডি পেলাই পঢ়িবলৈ কৈছে এতিয়া অ অসম অজয় আ আদা আ আইতা হস ইটা হস ইকৰা দীৰ্ঘ ইগল দীৰ্ঘ ইদগাহ হসৌ উদ তাৰপিছত ইয়াতো হুঁচৌ হুঁচৌ আছে দেখিছেনে মাজত আছে ইয়াত নেউল এইটো ওৰ পৰা মানে আকৌ নেউলো আহিছে মাজত সোমাই গৈছে হচৌটো দীৰ্ঘৌন দীৰ্ঘৌৰু ৰিষভ ৰি ঋষ ঋণ এ এৰিপলু এৰাগছ ঐ ঐ ঐৰাৱত ঐ ঐনিতম ওলকবি ঊৰণী ইয়াত ইউ ওটো আকৌ মাজত সোমাইছে দেখিছা ঊটো মাজত আছে জেওৰা জেওৰা ঔষধ ঔ ঔ টেঙা ইয়াতো আকৌ মাজত আছে না ওটো মাজত আছে ও নাওৰা হ'ল এইখিনি তোমালোকে নিজে নিজে চিন্তি নিজে নিজে পঢ়ি যাবা ভালকৈ এতিয়া এইফালে চোৱা লিখোৱা হাত আছে দেখিছানে লিখোঁ অহা চোৱা লিখোঁ অহা অ আ হচ দীঘ হচৌ দীঘৌৰি এ ও এতিয়া তোমালোকক লিখিবলৈ কৈছে অ অ অ অ মই এটা লাইন লিখি দিছোঁ তোমালোকে এইখিনি লিখি মোক কমেণ্ট বক্সত দেখুৱাবা হা অ এইখিনি তোমালোকে নিজে লিখিবা আ আ আ তেনেকুৱাকৈ তোমালোকে নিজে লিখিবা লিখি মোক তোমালোকৰ নিজৰ কিতাপত লিখি মোক দেখুৱাবা তাৰপিছত এইফালে আহিছে চোৱা মাজত থকা আখৰবোৰে আখৰেৰে নাম আৰম্ভ হোৱা ছবিৰ সৈতে মিলোৱা দেখিছানে মাজত হোৱা আখৰেৰে মাজত থকা আখৰেৰে আৰম্ভ হোৱা ছবিৰ সৈতে মিলাবলৈ কৈছে এতিয়া সচৌৰ পৰা ছবি কোনটো আহিব ছবি তোমালোকে মিলাব লাগিব এটা মিলাই থৈছে নিজনা আৰ পৰা কি এইটো এইটো কি হয় আনাৰস আনাৰস হয় নহয় এইটোৰ পৰা আনাৰস এতিয়া সচৌ পৰা সঁচৌৰ পৰা কি হ'ব সঁচ ওৰ পৰা এইটো উঠ হ'ব ইয়াৰ পৰা আহিব এইটো ইয়ালৈ সচৌ ওৰ পৰা উঠ হ'ব হয়নে তাৰপিছত এইটো কি দীৰ্ঘ দীৰ্ঘয়ীৰ পৰা কি দীৰ্ঘিৰ পৰা দীৰ্ঘৰীৰ পৰা কি হ'ব ইগল দীৰ্ঘৰীৰ পৰা হ'ব ইগল তাৰপিছত অৰ পৰা কি হ'ব আৰু অৰ পৰা অমিতা অৰ পৰা অমিতা তাৰপিছত ঐৰ পৰা কি হ'ব ঐৰাৱত ঐৰাৱত হাতীক ঐৰাৱত বুলি কয় দীৰ্ঘ ওৰ পৰা কি হ'ব দীঘৰ পৰা পাইছা দীঘৰ পৰা হ'ব ঊনসূতা দীঘৰ পৰা ঊনসূতা হ'ব ওৰ পৰা ঊলকবি ঊৰ পৰা ঊলকবি পৰা কি হ'ব ৰিৰ পৰা ঋষি ৰি পৰা ঋষি হয়নে তাৰপিছত হুঁচৰি পৰা কি হ'ব হুঁচৰিৰ পৰা ইটা হাচৰিৰ পৰা ইটা তাৰপিছত এৰ পৰা কি হ'ব এৰ পৰা এৰাপাট এই পৰা এইটো এৰাপাট এইটো এৰাপাট অ'ৰ পৰা অ'ৰ পৰা ঔ টেঙা এইটো ঔ টেঙা অ'ৰ পৰা ঔ টেঙা এইখিনি মিলাই দিলোঁ তোমালোকে নিজে মিলাবা হা নিজৰ কিতাপত নিজে মিলাই পেলাই চাবা এতিয়া তলৰ খালী বাকচত ছবিৰ নামৰ প্ৰথম আখৰটো লিখা ছবিৰ নামৰ প্ৰথম আখৰটো ছবিটোলৈ চাই চাই আখৰটো লিখিব লাগে মই এটা লিখাই দেখুৱাই দিছোঁ তোমালোকক লিখি দিছোঁ অ অঁ পৰা অমিতা নাছিলা জানো অঁ পৰা অমিতা আছিলা নাই অৰ পৰা অমিতা হেনে তাৰপিছত আৰ পৰা আম হ'ব এনেকৈ কৰি পেলাই এইখিনি লিখিবা তোমালোকে নিজে লিখি মোক দেখুৱাবা কোনে কোনে দেখুৱাই মই চাওঁ কমেণ্ট বক্সত দেখুৱাবা হা কমেণ্ট বক্সত ফটোটো মাৰি পেলাই দি দিলেই হ'ল তাৰপিছত বাৰ নম্বৰটো চোৱা ছবিৰ নামৰ প্ৰথম আখৰটো কুঁৱা আৰু কাষত থকা খালী বাকচৰ ভিতৰত লিখা এতিয়া এইটো কি হয় খালী বাকচত লিখিবলৈ দিছে এইটো কি আছিলে উট নাছিলে জানো এইটো উট আছিলে এতিয়া উতৰ হেৰিটো কি আছিলে হচৌ আছিলে নাই উতৰ হচৌ আছিলে উট হয়নে কাষত থকা তাৰমানে বৰ্ণটোহে লিখিবলৈ দিছে হচৌ উঠ উৎ তাৰপিছত এইটো ইটা হানে হচ ই হ'ব তাৰপিছত এইটো ইগল এইটো দীৰ্ঘ ই হেনে এইটো আম হ'ব আ এইটো উন দীৰ্ঘ ঊ এইটো ঋষি ৰি এইটো এৰাপাট এ এইটো ঐৰাৱত অই এইটো এইটো কি হয় ঊলকবি ও এইটো কি হ'ব ঔ টেঙা ঔ এইটো কি হ'ব অমিতা অঁ এইখিনি তোমালোকে নিজে লিখিবা এইফালে কেছোৱা কোৱা আৰু লিখা অৰ পাছত আ হঁচৰি পাছত কি হ'ব হুঁচৰি পাছত কি হ'ব দীঘৰি হ'ব দীঘৰি লিখিব লাগিব ইয়াত হচৌৰ পাছত দীঘৌ দীঘৌৰ পাছত কি হ'ব দীঘ লিখিব লাগিব ৰিৰ পাছত এ এৰ পাছত কি এ ঐ হেনে এইখিনি লিখিব লাগিব দেউতা ইয়াত কি হ'ব ইয়াত তলত এইখিনিত চোৱাচোন অ আ হচ দীঘ হচৌ দীঘৌ ৰি এ ও ঔ তলৰ শব্দবোৰত ওপৰৰ আখৰকেইটা চিনাক্ত কৰি কোৱা আৰু লিখা এই শব্দবিলাকত চিনাক্ত কৰিবলৈ কৈছে কোনকেইটা পাইছে ইয়াৰ ভিতৰত ঔ লেখে সেইকেইটা চিনাক্ত কৰি ইয়াত লিখিবলৈ দিছে ইয়াত দেখিছেনে ইয়াত দুটা শব্দ আহিছে দুটা দুটা অশব্দ নহয় এই শব্দটোৰ পৰা দুটা বৰ্ণ আহিছে হোচোও আহিছে দীৰ্ঘও আহি হসও আহিছে দেখিছেনে দুটা লিখি দিছে এনেকৈ ঠিক তেনেকৈ ইয়াত তেনেকৈ কেইটা পাইছা ইয়াৰ বৰ্ণ স্বৰ বৰ্ণ কেইটা আছে এটা আছে হচও লিখিব লাগিব ইয়াত ইয়াত কেইটা পাইছা ৰি ৰি লিখিব লাগিব ইয়াত কেইটা পাইছা বৰ্ণ স্বৰবৰ্ণ আ পাইছা হঁচৰি পাইছা ইয়াত দুটা লিখিব লাগিব তেনেকৈ চিন্দি থোৱা আছে তেনেকৈ সেইমতে লিখিব লাগিব যেইটা পাইছা তাত লিখিব লাগিব ইয়াত চিন্তি থৈছে দেখিছেনে তেনেকৈ তাৰমতে লিখিব লাগিব তোমালোকে চেষ্টা কৰি চাবা যদি নোৱাৰা মই লিখি দিম যদি কোনেও মোক নেদেখুৱা হা এইফালে আছে আকৌ পোন্ধৰ নম্বৰটো চলা চোৱা তলৰ বৰ্ণ থোপত থকা স্বৰবৰ্ণবোৰৰে চিনাক্ত কৰা আৰু সেইবোৰ বৰ্ণমালাৰ ক্ৰমত লিখাৰ পাছত পঢ়া ইয়াত স্বৰ বৰ্ণমালাখিনি লিখিবলৈ কৈছে অ আ হস দীঘ হসৌ দীৰ্ঘৌ এখিনিত লিখিবলৈ কৈছে স্বৰ বৰ্ণখিনি অ ফলাখন সম্পূৰ্ণ কোৱা অ ফলাখন আকৌ লিখিবলৈ কৈছে ইয়াত সম্পূৰ্ণ কৰিবলৈ কৈছে লিখিবলৈ কৈছে দেখিছেনে তাৰপিছত অ ফলা আখৰেৰে আৰম্ভ হোৱা নাম বা শব্দ কোৱা ফল মূলৰ নাম কোৱা অমৰা আম হেনে আৰু কেইটামান তেনেকৈ শব্দ বিচাৰিবা শাক পাচলিৰ নাম লিখিবা সম্বন্ধ বুজোৱা শব্দ লিখিয়ে দিছে নিচিনা আইতা আৰু দুআমান লিখিবা মানুহৰ নাম আমি না এনেকৈ কৰি পেলাই নাম লিখিব পাৰিবা তোমালোকে নিজেই লিখিবলৈ চেষ্টা কৰিবা ঊনৈছ নম্বৰটো চোৱা মিলিজুলি গাঁও আহাঁ এইটো নিশ্চয় শুনিছা চাগে ন এইখিনি এইখিনি এইটো কবিতাটো বহুত ভাল লাগে এইটো শুনিবা যোনবাই এই এটীতৰা দিয়া এটী তৰা নালাগে দুটিতৰা দিয়া পাত নাই চুত নাই কিহতকৈ দিম হালধীয়া চৰায়ে বাওঁ ধান খাই সাউদৰ পুতেকে নাও মিলি যায় নাৱে বোলে তোলুং ভুতুং বুঠাই বোলে বাওঁ গধূলিতে গধূলিতে দবা কোবাওঁ এইটো শুনিছা এইটো সৰু সৰু ল'ৰা ছোৱালীকো ৰাতি আন্ধাৰত মানে আন্ধাৰত যেতিয়া বাহিৰলৈ ওলাই গৈ পেলাই ল'ৰা ছোৱালীয়ে কান্দি থাকে মনটো মানে ভাল লগাবৰ কাৰণে নিচুকাবৰ কাৰণে এই গানটো বাহিৰত তেনেকৈ গাই শুনায়গৈ আমাকো এটা সময়ত গাই শুনাইছিলে নিশ্চয় তোমালোককো গাইছে মাৰহঁতে গাই শুনাইছে চাগে ন এতিয়া সেইবিলাক এনেকুৱা বিলাক মানে হেৰিবিলাক গাবলৈ ভাল লাগে শুনিবলৈও ভাল লাগে ন এতিয়া সেই বাইছ নম্বৰটো চোৱা জোনাত যোনটোক লৈ বেলেগ বেলেগ ছবি আঁকোঁ আহা এইয়া ছবিকেইটা যোনটোক লৈ পেলাই এইটো এইটো যেনেকৈ আঁকি থৈছে ঠিক তেনেকৈ এইটোক লৈ পেলাই বেলেগ বেলেগ তিনিটাত ছবি আঁকিব আঁকাৰ কথা কৈছে বুজি পালা এতিয়া তোমালোকক মই এইখিনি কৰিবলৈ দিছোঁ যিখিনি কৰিবলৈ দিছোঁ তোমালোকে নিশ্চয় কৰি মোক দেখুৱাবা বুলি মই আশা ৰাখিছোঁ এতিয়া কৰি কৰিবা ঘৰত তোমালোকৰ কিতাপ নিশ্চয় পাইছাই স্কুলৰ পৰা এতিয়া কিতাপখনত কৰি পেলাই মোকো দেখুৱাবা টিচাৰেও চাগে চাইছে তোমালোকৰ ন এতিয়া সেইখিনিত পাৰিলে মোক দেখুৱাবা কমেণ্ট বক্সত ফটোখিনি মাৰি পেলাই মোক দিলেই হ'ল হ'ব আজিলৈ সামৰিছোঁ